या अयुहा लजीना अमानु ला तत्ताखिलुल तस्विरिना ना तुच्छ प्रतिमा अस्ति औलियाना मिन दुरिन मुमिनिम तर माने बांग्ला का उच्चारण लिखा है ता तुबीदुना अन तस आलु लिलाही अलायकुम सुल्ताना मुबीना ना ठीक আছে মই মই কুরআনৰ পৰা পঢ়ি দিছো কুরআনখন উল্টা ফালৰ পৰা পঢ়িব লাগে নহয় মই কুরআনৰ পৰা পঢ়ি দিছো আপোনালোকে যদি চাই তা দেখিব সূরা 4 আয়াত 144 নে ইয়া আয়ুহা লাজিনা আমানু লা তাত্তাখিলুল তাসবিরিনা আউলিয়ানা মিন দুরিন মুমিনিম তার মানে বাংলা থেকে উচ্চারণ লেখা আছে আ সুবিদুনা আন তাস আলু লিলাহি আলাইকুম সুলতানা মুবিনা তার মানে হেরা জি সকলে ঈমান আনিছা তেও লুকে বুলে অবিশ্বাসী সকলক বাদ দি অন্য সকলক বন্ধু রূপে গ্রহণ নকৰিবা তার মানে ধর্মই মানুহ যেটো পঢ়িছে যাবলে কি কা পাছি তার মানে কি বুঝাই দিব বিচাইছে আমি বুলি ইসলাম নামে কব বিচাইছে আপনি যেটো পঢ়িলে আমানু লা তাত্তাখিলুল কাফিরিনা আউলিয়ানা মিন দুনিল মুমিনিম উত্তর দিয়া চারি আন নিসা আয়াত 117 তাত লিখা আছে ইন ইয়াদুনা মিন দুনিহি ইল্লা ইনাসান ওয়া ইন ওয়াদুনা ইল্লা শয়তানাম মারিদাল তার মানে সিহতেতো আহ্বান করে আল্লাহর পরিবর্তে কেবল নারী মূর্তি বিলাকক আর সিহতে আহ্বান করে কেবল বিদ্রোহী শয়তানক আমার দুর্গা কালী মা সরস্বতী লক্ষ্মী তেওঁলোকৰ কাৰণে বিদ্রোহী শয়তান নেকি আমি সেই কথা কেনেকে গ্রহণ করে লম উত্তর ঠিক আছে উত্তর দিও আচ্ছা ঠিক আছে এটা প্রথম কথাটো হল আরবিতেও নাজানে বাংলাত বাংলাত যেটো উচ্চারণ ইয়াত লিখা থাকে বাংলা উচ্চারণটো পঢ়িছে আর বাংলা উচ্চারণটো লিখতে আরবির এক্সাক্ট প্রনাউন্সিয়েশনটো নহয় তেও 99% ভুল পড়ে আচ্ছা এতিয়া আপনা পড়ি দিয়া উত্তর দিব কথাগিরি খুলল কথাগিরি খুলল খুলল তারপর উত্তর দিব তারপর মই হতরঞ্জন বড়াক উত্তর দিব দিব মই হতরঞ্জন বড়াক জিকেটা প্রত্যুত্তর আমিনুল ইসলাম ডাঙরে দিব মই কবলে দিম হয় তার পিছত প্রথম কথা তেও একটু ভুল গতিকে এটু পড়ি তেও যদি বুঝাব বিচারিছে এটা কোন শব্দটোয়ে কি মিনিং বুঝাইছে যে ইয়া আইয়ুহাল লাজিনা মানে কি আমানু মানে কি লা তুলহিকুম মানে হেতু কি এটা এটা শব্দের অর্থ বুঝলে তেও এটাও কব নোৱাৰিব মানে এনেই বাংলাত চাই পেলাই উচ্চারণটো পড়িছে খুব পণ্ডিতালি দেখো আছে তো আর দ্বিতীয় কথাটো হল যে তেও তাত যেটো কৈছে যে তোমালোকে যিসকল অবিশ্বাসী তেওঁলোকক বন্ধুরূপে গ্রহণ নকৰিবা যার তফসিরটো পড়িব লাগিব তফসিরটো হল যে তাত প্রত্যেকটো আয়াত যেতিয়া নাজিল হৈছিল এটা ঘটনালৈ নাজিল হৈছিল তেতিয়া মানে এনেকেই এটা ঘটনা হল যে এই তাত যিসকলে এটেক কৰিছে এটো ৰেজিষ্ট কৰা হ'ব নে তেওঁলোকক ইয়াত সোমাব দিয়া হ'ব মদিনাত তেতিয়া কিছুমান যিসকল অবিশ্বাসী তেওঁলোকে কৈছিল না তেওঁলোকক মদিনাত সোমাব দিয়া হওক ৰেজিষ্ট কৰিব নালাগে আৰু এটা পাৰ্টিয়ে কৈছিল না আমি অলপ আগত ৰেজিষ্ট কৰিম নহ'লে সিহঁতে আমাৰ এই ল'ৰা ছোৱালীক হত্যা কৰিব গতিকে তেতিয়া আল্লাহ কৈছিল যে তোমালোকে সেই যে যিবিলাকে অবিশ্বাসী তেওঁলোকে যিটো হেৰি কৰিছে তেওঁলোকক তোমালোকে কিন্তু ফলো নকৰিবা গ্ৰহণ নকৰিবা কাৰণ তেওঁলোকে ভুল এটা পৰামৰ্শ দি আছে প্ৰত্যেকটো কথা কিন্তু এটা ঘটনাৰ ওপৰত হেৰি হৈছে এইটো চানে নুজুলবিলাক জানিব লাগিব আৰু তাৰ যিটো তফচিল জানিব লাগিব সেইটো সেই বাংলাত উচ্চাৰণটো অলপ কৈ দিলে নহ'ব আৰু দ্বিতীয় কথাটো হ'ল যে মই তাক কব বিচাৰিছো ধৰ্মৰ বিষয় লৈ মই তৰ্ক কৰিব বিচৰা নাই মই জানিলে আজি নাহিলো হয় যে আজি এইটো পৰিস্থিতি হ'ব কাৰণ এই এই বিষয়টো বৰ্তমান অসমত মানে কেইটামান ভয়ংকৰ কেলেংকাৰী ঢাকিবলৈ অন্যান্য কিছুমান ইছু মানুহে আমাক গালি পাৰে যে এই যে এই যে আপুনি যে কৈছিল মানুহে বিজেপিৰ এজেণ্ট বুলি কয় মোকো বহুতে ক'ব যে আপুনি কিয় গৈ তাত বহিলে ইয়াৰ লগত কিয় তৰ্কত বহিব লাগে য'ত মানে মুখ্যমন্ত্ৰীৰ ইহঁতৰ ভূমি কেলেংকাৰী কথাটো ঢাকিবলৈ বিভিন্ন মিডিয়াই হেৰি কৰি আছে বুলি ৰাইজৰ মাজত এটা চৰ্চা চলি আছে বহুতে কিন্তু মোক ক'ব আৰু মই কিন্তু নজনাকৈ আহিছোঁ যে এইটো যে অৱস্থা হ'ব কিন্তু মই যিটো সংস্কৃতৰ পৰা পঢ়ি দিলোঁ যে না তথ্য প্ৰতিমা অস্তি যে যিটো যজুৰ্বেদত আছে যে প্ৰতিমাৰ কোনো অস্তিত্ব নাই বা প্ৰতিমাৰ ধাৰণাটো নাই নিৰাকাৰ ভগৱানক পূজা কৰিব লাগে তাৰ পিছতো প্ৰতিমা পূজা কিয় হয় নিজৰ ধৰ্মত তেওঁলোকৰ ধৰ্মগ্ৰন্থ তেওঁলোকৰ ধৰ্ম মনে মানা নাই সত্যৰঞ্জন বৰাক মই আহ্বান জনাম যে আপুনি ইছলাম ধৰ্মৰ পিছত লাগিব নালাগে আপোনাৰ ধৰ্মত যিমান অনিয়ম হৈ আছে ধৰ্মৰ নীতি নিয়মবিলাক যে আপোনাৰ ধৰ্মৰ মানুহে উল্টা কৰি আছে ধৰ্মগ্ৰন্থত এটা আছে আৰু মানুহে বেলেগটো কৰি আছে আৰু আৰু গীতা বা পুৰাণত যিটো কথা হৈছে মানুহৰ এতিয়া মানুহৰ জীৱন ধাৰণ পদ্ধতিত সেইবিলাক ইনপ্লেক্ট হেৰি ইন হেৰি হৈ থকা নাই গতিকে আপুনি নিজৰ ধৰ্মৰ মাজত মানুহখিনিক কেনেকৈ
আজি আপোনাৰ হিন্দু ধৰ্মৰ মাজত নাই নেকি যিসকল দৰ্শনকাৰী হত্যাকাৰী চুৰ ডকাইত ড্ৰাগছ বা এনেকুৱা নাই নেকি আপুনি সেই মানুহখিনিক কেনেকৈ সুপথলৈ ঘূৰাই আনিব লাগে প্ৰথম আপুনি নিজৰ ধৰ্মৰ মানুহখিনিক আপুনি চেষ্টা কৰক যে আমি সকলো হিন্দু কেনেকৈ এটা নিৰপৰাধ সমাজ ব্যৱস্থা কৰিব পাৰিম যিখিনি মানুহ অলপ পথভ্ৰষ্ট হৈছে অন্যায় অত্যাচাৰ কৰিছে সেইখিনিক আমি কেনেকৈ সৎপথলৈ আনিম আমি চেষ্টা কৰিম আমি চেষ্টা কৰিম যে আমাৰ মুছলমানসকলৰ মাজত যিখিনি বিপদগামী হৈছে যিসকল অন্যায় অত্যাচাৰ কৰিছে কথাটো হ'ব বিচাৰিছে।